নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ লগত আলোচনা কৰিম গোৱালপাৰা জিলাৰ সদ্যসমাপ্ত বিজ্ঞানৰ প্ৰশ্ন কাকত যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেল ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিবা তলৰ কোনটো পদাৰ্থ বুলি সুধিছে উইচ অৱ দ্য ফলয়িং ইজ মেটাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বায়ু অথবা এয়াৰ গ্ৰীষ্মকালত মাটিৰ কলহৰ পানী ঠাণ্ডা হৈ থকাৰ কাৰণ ডিৰিং চামাৰ ৱাটাৰ কেপ্ড ইন এন আৰ্থপট বিকামছ কুল বিকজ অৱ দ্য ফেনমেন শুদ্ধটোতো হ'ব অপশ্যন ডি বাষ্ষ্পীভৱন অথবা ইভাপৰেশ্যন তলৰ কোনটো পদ্ধতি ব্যৱহাৰ কৰি গাখীৰৰ পৰা মাখন পৃথক কৰিব পাৰি উইচ মেথড ইজ ইউজ টু ছেপাৰেট ক্ৰীম ফ্ৰম মিল্ক শুদ্ধ উত্তর হব অপশন সি অপকেন্দ্রিক পদ্ধতি অথবা সেন্ট্রি ফিউগেল মেথড নেক্সট কোয়েশ্চন দ্য ভ্যালু অফ এভোগ্রেডস কনস্টেন্টেস এভোগ্রেডর ধ্রুবকর মান ইয়ার শুদ্ধ উত্তর হব অপশন সি সিক্স পয়েন্ট জিরো টু টু ইন্টু টোয়েন্টি টু পর টেন্টি থ্রি সোডিয়াম এন এর ইলেকট্রনীয় বিন্যাস দ্য ইলেকট্রনিক কনফিগারেশন অব সোডিয়াম এ শুদ্ধ হব অপশন ডি টু ডট এইট ডট আলফা নেক্সট কোয়েশ্চেন আলফাকণা পরীক্ষায় আবিষ্কার করেছিল রাডারফর্ড আলফা পার্টিক্যাল স্কেটারিং এক্সপেরিমেন্ট ওয়াজ রেসপন্সিবল ফর দ্য ডিসকভারি অফ সুদর হব অপশন এ পারমাণবিক নিউক্লিয়াস অথবা এটমিক নিউক্লিয়াস নেক্সট কোশ্চেন কোস মতবাদ আগভরাইছিল সেল থিওরি ওয়াজ গিভেন বাই সুদ্দ হব অপশন এ স্ক্লেডেন আর স্কান উদ্ভিদৰ খাদ্য পৰিবহণ হোৱা কলা দ্য টিছু থ্ৰু উইচ ফুডচ ট্ৰান্সফাৰ ইন প্লানছ শুদ্ধটো হ'ব অপশ্যন বি ফ্লুৱেম জীৱ জগতখনক পাঁচ ৰাজ্যত ভাগ কৰিছিল দ্য ফাইভ কিংডম অফ লিভিং ৱৰ্ল্ড ইজ ক্লাছিফাইড বাই শুদ্ধটো হ'ব অপশ্যন বি ৰবাৰ্ট ৱাইটেকাৰ বলীয় প্ৰাণীৰ উদাহৰণ হ'ল এক্সাম্পল অফ এনিলিড এনিমেল ইজ সুন্দৰটোতো হ'ব অপশ্যন এ যোগ অথবা লিচেছ নেক্সট কুৱেশ্যন দ্ৰুতিৰ এছাই একক দ্য এছাই ইউনিট অফ স্পীড ইজ সুদ্ধৰটোতো হ'ব অপশ্যন ডি মিটাৰ পাৰ ছেকেণ্ড দূৰত্বক নিৰ্দেশ কৰিবলৈ গাড়ীত ব্যৱহাৰ কৰা সঁজুলি দ্য ডিভাইচ ইউজ ইন ভেহিকেলছ টু শ্ব' ডিষ্টেঞ্চ সুন্দৰটোতো হ'ব অপশ্যন এ অডমিটাৰ এম ভর বস্তু এটা ভি বেগেৰে গতি কৰিলে ভর বেগ দ্য মোমেন্টাম অফ এন অবজেক্ট অফ মাস এম এন্ড ভেলোসিটি ভি ইজ সুদ্র হবো অপশন ডি এম ইন্টু ভি নেক্সট কোয়েশ্চেন প্রত্যেক ক্রিয়ার সমান আর বিপরীতমুখী প্রতিক্রিয়া থাকে সূত্ৰটো নিউটনের গতির একশন হেজ এন ইকুয়াল এন্ড অপোজিট রিয়েকশন স্টেট দ্য নাম্বার অফ নিউটনস ল অফ মোশন শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি তৃতীয় গতিসূত্ৰ অথবা থাৰ্ড ল অফ ম'চন পৃথিৱী পৃষ্ঠত মাধ্যাকাৰ্ষ্ণিক তৰণৰ মান হ'ল দ্য ভেলু অফ এক্সলেশ্যন ডিউ টু গ্ৰেভিটি এট আৰ্থ ছাৰ্ফেচ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নাইন পইণ্ট এইট মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ নেক্সট কুৱেশ্যন কাৰ্যৰ একক দ্য ইউনিট অফ ৱৰ্কডান ইজ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি জোল শব্দ তৰংগক যান্ত্ৰিক তৰংগ বোলা হয় কাৰণ দ্য চাউণ্ড ৱেভ ইজ কল্ড মেকানিকেল ৱেভ বিকজ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মাধ্যমৰ প্ৰয়োজন নীট মিডিয়াম কোনটো ভাইৰাছজনিত ৰোগ নহয় উইচ ওৱান ইজ নট এ ভাইৰেল ডিজিজ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টাইফইড কোনটো কাৰকে মাটি গঠনত সহায় নকৰে উইচ ওৱান অৱ দ্য ফেক্টৰছ ড নট লীড টু ছইল ফৰ্মেশ্যন শুদ্ধটোতো হ'ব অপশ্যন ডি পলিথিন বেগ জৈৱিক সাৰৰ উদাহৰণ বুলি সুধিছে একজাম্পল অফ মেনিয়ৰ অপশ্যন ডি গোবৰ অথবা কাউডুং আমি আলোচনা কৰিলোঁ এম চিকিউকেইটাৰ বাকী প্ৰশ্নকেইটা তোমালোকৰ কাৰণে এনেই আগবঢ়াই দিছোঁ তোমালোকে এইখিনি কৰি ইয়াৰ সমাধান নিজে যুগুত কৰি ল'বা তেনে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এয়াই আছিল গোৱালপাৰা জিলাৰ সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত ভিডিঅ'টো কেনে পাইছা কমেণ্টৰ মাধ্যমত জনাবলৈ নাপাহৰিবা